বুকাৰ তলত ফাঁচি বজাৰৰ পুৰণা জেল পাৰ্কিং বটানিকেল গাৰ্ডেন মুকলি কৰিয়েই দায়িত্ব সামৰিছে জিএমডিএ পাৰ্কিংৰ ঠাইৰ অভাৱত হাহাকাৰ ব্যৱসায়িক গ্ৰাহকৰ পুৰণি কাৰাগাৰৰ প্ৰায় 36 বিঘা ভূমি সামৰি কোটি কোটি টকা ব্যয়েৰে ফাঁচি বজাৰত মুকলি কৰা হল বটানিকেল গাৰ্ডেন পিছে গাৰ্ডেনখনৰ গাতে লাগি থকা জিএমডিএ পাৰ্কিংৰ অৱস্থা চাই লওক এবাৰ বুকা পানীৰ লগতে আৱৰ্জনাই পুতি পেলাইছে পাৰ্কিংৰ স্থান ঠাইৰ অভাৱত বুকা পানীৰ মাজতে ৰাখিবলগীয়া হৈছে বাহন যাৰ বাবে সমস্যাত পৰিছে ব্যৱসায় তথা বৃহত্তৰ ফাঁচি বজাৰ ৰাইজ পানীৰ কাৰণে পানী আৰু বোকা আছে যি সেইটো কাৰণেতো গাড়ীবিলাক ৰখাৰ অলপ প্ৰব্লেম হৈ যায় ক'ত লগাব যিখিনি গাড়ী সোমাইছে আৰু বাকী গাড়ী সেইটোতো কেইটা বাজে 10:30 পাৰ্টাৰ ফুল হৈ যাব উত্তৰ পূবৰ বাণিজ্যিক হাব ফাঁচি বজাৰ এতিয়া সংকটত চৰকাৰৰ সুপৰিকল্পনাৰ অভাৱ বুলি অভিযোগ তুলি ক্ষোভ উজাৰিছে বিভিন্নজনে চৰকাৰে এটা দীৰ্ঘম্যাদী প্লেনিং কৰিব লাগিব আৰু চৰকাৰেতো জনসাধাৰণৰ কাৰণে হওক বা ৰাইজৰ কাৰণে হওক নকৰিলে মানে কি কৰিব এইটো আৰু চৰকাৰে সেইটো দৃষ্টিগোচৰ কৰাব লাগিব আমি চৰকাৰ বটানিকেল গাৰ্ডেন মুকলি কৰিয়েই দায়িত্ব শেষ কৰিছে চৰকাৰ প্ৰশাসনে নাই ফুটপাথ নাই ড্ৰেইনিঙৰ ব্যৱস্থা পাৰ্কিঙৰ স্থানত নাই শৌচালয় চৌদিশে কেৱল কদৰ্যময় পৰিৱেশ কোটি কোটি টকাৰ বটানিকেল গাৰ্ডেনৰ পৰিণতিত তীব্ৰ যানজট টয়লেটৰ ব্যৱস্থা নাথাকিলে বহুত অসুবিধা হয় দূৰ দূৰণিৰ পৰা গাড়ীবিলাক লৈ আহে পাইলটৰ অসুবিধা হয় মালিকবিলাকৰ অসুবিধা হয় কিন্তু ইয়াততো নাই দেখা নাই ড্ৰেইনিং ব্যৱস্থাটো পানীটো ওলাই যাব নোৱাৰে জাম হৈ আছে পানীটো ব্লক হৈ আছে কাৰণে পানীটো ওলাই যাব পৰা নাই বহুদিন হ'ল প্ৰশ্ন হয় পুৰণি জেলৰ বৃহৎ ভূমিত স্থাপন কৰা বটানিকেল গাৰ্ডেনে কিদৰে লাভান্বিত কৰিছে স্মাৰ্ট চিটিৰ বাসিন্দাক পাৰ্কিঙৰ সুব্যৱস্থাত কেতিয়া চকু দিব জিএমডিএ কেমেৰা পাৰ্চন মুকুট কলিতাৰ সহযোগত গুৱাহাটীৰ পৰা শোভানা চৌধুৰী ৰিপৰ্ট DY365